নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকৰ ওচৰত দেখুৱাম এই গছত মহাপোক ধৰিলে কি ঔষধ স্প্ৰে কৰিলে এই মহাপোকবোৰ নিয়ন্ত্ৰণত আহে, সেইটো মই আপোনালোকক মোৰ ভিডিঅ'ৰ জৰিয়তে দেখুৱাম। ইয়াৰ আগৰ ভিডিঅ'টোক মই মানে গছ গছনিৰ পোক পৰুৱাবিলাক চিনাকি কৰিহে দিছিলোঁ। আজি মই আপোনালোকক দেখুৱাম এই মহাপোকবোৰ কি ঔষধ দিলে মহাপোকবোৰ নিয়ন্ত্ৰণত আহে, সেই ঔষধ দিয়া ভিডিঅ'টো আপোনালোকক দেখুৱাম আৰু আপোনালোকৰ মনোযোগেৰে ভিডিঅ'টো চাই। বন্ধুসকল, এই লেচেৰাবিলাক দেখিছে, সকলো লেচেৰাত মহাপোক ধৰা নাই, যিবিলাকত ধৰিছে বৰকৈ ধৰিছে। চাওক, এই মহাপোকবোৰ সকলো কীটনাশক ঔষধত নমৰে। মহাপোকে পাত ডাল ফলৰ ৰস শুহি খায়, সেয়েহে ইয়াক মাৰিব লগা হ'লে আপোনালোকে তিনিটা গ্ৰুপৰ ঔষধ প্ৰয়োগ কৰিব পাৰে, অৰ্থাৎ তিনিটা কেমিকেলৰ ঔষধ প্ৰয়োগ কৰিব পাৰে। এটা হ'ল ইমিডা ক্লৰপিড, এচিটামিপিড আৰু থাই এমিথক্সম। এই ইমিডা ক্লৰপিড বায়াৰ কোম্পানীৰ এডমায়াৰত পাব, এচিটামিপিড কৃষি ৰাসায়নৰ ইক্কা তাতে পাব, আৰু থাই এমি থক্সম সেইটো পাব হিন্দুস্তান কোম্পানীৰ এই ছেভেন ষ্টাৰ। এই তিনিটা কেনেকৈ মাৰিব লাগে মই দেখুৱাই আছোঁ। এইটো হ'ল ছেভেন ষ্টাৰ এইচ পি এম কোম্পানীৰ, ইয়াতে আছে থাই এমি থক্সম 25% ডব্লিউ জু। চাওক, ভালকৈ চাওক, এইটো হ'ল ইক্কা কৃষি ৰাসায়ন, আৰু ইয়াতে আছে কেমিকেলটো এচিটামাপ্ৰিট 20% এছ পি। ভালকৈ চাওক, এচিটামাপ্ৰিট 20% এছ পি, আৰু উল্টাফালে আপোনালোকক দেখুৱাই আছোঁ ইয়াত, ইয়াত আছে 20 গ্ৰাম, আৰু ইয়াত দাম লেখা আছে 55। গতিকে এইবাৰ দেখুৱাম এডমায়াৰ, এইটো এডমায়াৰ বায়াৰ কোম্পানীৰ, এইটো ছিষ্টেমেটিক ইনচেক্টিচাইড, এইটো ছিষ্টেমেটিক। আৰু উল্টাফালে আপোনালোকক দেখুৱাই আছোঁ এইটো 32 টকা লিখা দাম, 32 টকা লিখা দাম, এইটো ছিষ্টেমেটিক ইনচেক্টিচাইড। আৰু এইটো আপোনালোকক দেখুৱাই আছোঁ ইয়াৰ কম্পজিচন ইমিডা ক্লৰপিড 70% ডাব্লিউ জি, ইমিডা ক্লৰপিড 70% ডাব্লিউ জি, ইয়াৰ হ'ল গ্ৰুপটো। এই এডমায়াৰটো মই প্ৰয়োগ কৰিম, প্ৰথমতে কাটি লৈছোঁ, এই চাওক মই কাটি লৈছোঁ। ইয়াৰ পৰিমাণ হ'ল 1 গ্ৰাম 5 লিটাৰ পানী, কিন্তু মই 1 গ্ৰাম 5 লিটাৰ পানীত নিদিওঁ, মই 1 লিটাৰ পানীত মই অলপ মেডিচিন দি এটা আইডিয়া কৰি দি মই দিম, আপোনালোকে চাই থাকক। এই অলপমান লৈছোঁ, যদি অলপ বেছি হয় গছৰ ক্ষতি নহয়, এইখিনি মই লৈছোঁ। ভালকৈ চাওক, চাওক এইখিনি, এই বটলটো হ'ল 1 লিটাৰৰ, এই বটলটো হ'ল 1 লিটাৰৰ। এই মুখখন খুলি দিছোঁ, এতিয়া মই এই মেডিচিনখিনি গুলিব লাগিব। এই মই এই মুখটোত অলপমান পানী লৈছোঁ, চাওক এই ঔষধখিনি মই ঢালি ল'লোঁ। এতিয়া এইটো খুব লৰাব লাগিব, এতিয়া একদম লাৰি দিব লাগিব, বাৰী এডালেদি লাৰি দিব লাগে ভালকৈ যাতে মিক্সিং হয়। এনেকৈ গুলি লৈ মই বটলত ভৰাই ল'লোঁ, এই চাওক এই বটলত ভৰাই লৈছোঁ, বাছ এই ভৰাই লৈছোঁ, আৰু অলপমান পানী লৈছোঁ। লৈ এই বটলটো মই পূৰা 1 লিটাৰ কৰি দিম, পূৰা 1 লিটাৰ কৰি দিম পানী। এই ভৰ্তি হৈছে, এতিয়া মই এই এই নজেলটো মাৰি ল'ম, দেখিছে এই নজেলটো মই মাৰি লৈছোঁ, ভালকৈ মাৰি লৈছোঁ, আপোনালোকে চাই থাকক। মই মাৰি লৈছোঁ, এতিয়া জাকিৰিব লাগিব, চাওক পূৰা মিক্স কৰিব লাগিব, বাছ মিক্স হ'ল। এতিয়া মই ঔষধ স্প্ৰে কৰিম, এই স্প্ৰে কৰি আছোঁ, চাওক মই ভালকৈ ভিজাই দি আছোঁ, ধুনীয়াকৈ ভিজাই দি আছোঁ, চাওক ভালকৈ গছডাল ভিজাই দিব লাগিব, একদম ফলে সৈতে, চাওক দি আছোঁ। তাৰপাছত 20-30 মিনিটমান পাছত দেখিব কেনে হয়, পোকবিলাক মৰিছে নে মৰা নাই। এই দি আছোঁ, পূৰা দি আছোঁ। 25 মিনিট পাছত মই আহি দেখিলোঁ, চাওক এটাও মহ পোক নাই, ভালকৈ চাওক মহ পোকবিলাক গোটেই মৰি মাটিত পৰি গৈছে, চাওক ভালকৈ চাওক এটাও নাই, চাওক এটা মহ পোকো নাই।
ভালকৈ চাওক বন্ধুসকল মই জি আজি মোয়াপক আক্রমণৰ পৰা কেনেকৈ ৰক্ষা কৰিব লাগে কি ঔষধ দিব লাগে মই জি ভিডিওটো আপোনালোকক দেখুৱালো মোৰ যদি এই ভিডিওটো আপোনালোকৰ পছন্দ হয় ভাল লাগে তেতিয়া হলে মাত্র এটা লাইক কৰিব আৰু জি হকলে মোৰ ভিডিও বিলাক সাবস্ক্রাইব কৰা নাই সেই হকলে এটা সাবস্ক্রাইব কৰিব শেয়ার কৰিব আৰু কমেন্ট বক্সত কিবা কবলগা থাকিলে মোক জনাব পাৰে মই তাৰ উত্তৰ দিম